নমস্কাৰ আন এক খবৰ লৈ আহিছোঁ ষ্টুডিঅ'ত মই নৱজ্যোতি কলিতা তামোলপুৰত গৰীয়া মৰীয়া দেশীয় ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিকৃতি দাখ কৰে আৰু যি প্ৰতিশ্ৰুতি দিছিল বিজেপি চৰকাৰখনে প্ৰতিটো প্ৰতিশ্ৰুতি পালন কৰাৰ ক্ষেত্ৰত গৰীয়া মৰীয়া ছাত্ৰ সন্থা ব্যৰ্থ কৰিছে বুলি আৰু বিজেপি চৰকাৰ লেই লেই চেই চেইৰে প্ৰতিবাদ কৰি ৰাজপথ উত্তাল কৰি তোলে। সৰ্বানন্দ মুখ্যমন্ত্ৰী তামোলপুৰৰ মহকুমাৰ কুমাৰীকাটাত সৰু গৰীয়া মৰীয়া দেশীয় ছাত্ৰ সন্থাৰ সৰ্বানন্দ সোণোৱালৰ প্ৰতিমূৰ্তি দা খিলঞ্জীয়া গৰীয়া মৰীয়া দেশীয় জনগোষ্ঠীয় অঞ্চলৰ জৰীপ কাৰ্যত অতি শীঘ্ৰে সম্পন্ন কৰা আৰু খিলঞ্জীয়া গৰীয়ামৰীয়া দেশী জনগোষ্ঠীৰ বাবে ধাৰ্য কৰা 100 কোটি টকা মুকলি কৰি দিয়াৰ দাবীত কুমাৰীকাটা আঞ্চলিক সমিতিৰ উদ্যোগত ৰঙীয়া ভূটান ৰাষ্ট্ৰীয় ঘাইপথৰ ছচাৰমা ৰাজচকত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিকৃতি দাখন কৰে। প্ৰতিবাদী কাৰ্যসূচীত হাতে হাতে প্লে কাৰ্ড লৈ বিজেপি চৰকাৰ মুৰ্দাবাদ, সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ, সৰ্বানন্দ সোণোৱাল লেই লেই চেই চেই, হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা মন্ত্ৰী, কাম নোহোৱা মন্ত্ৰী, আমাৰ দাবী ন্যায্য দাবী, আমাৰ দাবী মানিব লাগিব, গৰীয়া মৰীয়া দেশীয় ছাত্ৰ সন্থা জিন্দাবাদ আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। কাৰ্যসূচী চলি থকাৰ সময়ত কুমাৰীকাটা আঞ্চলিক দলৰ উপস্থিতিত হৈ জ্বলন্ত প্ৰতি ক্ষমা কৰিব, উক্ত কাৰ্যসূচী চলি থকাৰ সময়তে কুমাৰীকাটা আঞ্চলিক দলৰ সভাপতি সম্পাদক প্ৰমুখ্যেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিমূৰ্তিত অগ্নিসংযোজন কৰে আৰু গৰীয়া মৰীয়াৰ ছাত্ৰ সংগঠনৰ বাবে যি দাবী পূৰ্বৰ পৰাই তুলি আহিছিল এই দাবীসমূহ পূৰণ কৰাৰ কথা চৰকাৰক সকীয়াই দিয়ে। লগতে সদৌ বি টি আৰ গৰীয়া মৰীয়া দেশীয় ছাত্ৰ সন্থা কুমাৰীকাটা আঞ্চলিক সমিতিৰ সভাপতি শামছুল আলী, সম্পাদক আব্দুল ৰৌফ, জিলা সম্পাদক নূৰ ইছলাম, কেন্দ্ৰীয় সমিতিৰ সহ সম্পাদক হাছিফ আলীৰ লগতে আঞ্চলিক বিষয়ববীয়াসকল উপস্থিত থাকে। বিজেপি চৰকাৰে অসমৰ খিলঞ্জীয়া মুছলিমক আজি সদৌ গোটেই অসম ভিত্তিক খিলঞ্জীয়া জনগোষ্ঠীটোক জৰীপ কৰিম বুলি আজি ইলেকশ্যনৰ পিছতে কৈছিল যে গোটেই খিলঞ্জীয়া অসমীয়া মুছলিমখিনিক জৰীপ কৰিব আৰু লগতে 100 কোটি এটা উন্নয়নমূলক কাৰ্যসূচীৰ কাৰণে পেকেজ ঘোষণা কৰিছিল। আজি সেই কাৰ্যসূচীটো এতিয়ালৈকে ঘোষণা হিচাপতে থাকিল। আচলতে শিক্ষামন্ত্ৰী, আচলতে আমাৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঘোষণা মন্ত্ৰীয়ে তেখেতে মানে প্ৰতিটো বস্তুৱে ঘোষণাই কৰে, কাৰ্যকৰী কেতিয়াও নকৰে। আচলতে আমাক মানে টোপ এটা দি কাৰণে আমাৰ ভোটটো আদায় কৰাৰ কাৰণে প্ৰত্যেকবাৰ ইলেকশ্যনৰ আগে আগে যে আমাক এটা টোপ এটা দিয়ে, টোপটো দি কাৰণে মানে কাৰ্যসূচী নকৰে আৰু আজিলৈ পৰ্যন্ত কাৰ্যসূচী নহ'ল। আমি এইটো দাবী কৰিছোঁ যে সদৌ বি টি আৰ গৰীয়া মৰীয়া দেশী ছাত্ৰ সন্থাৰ ফালৰ পৰা যে অতি শীঘ্ৰে যেন বা আমাক জৰীপ কৰক গোটেই খিলঞ্জীয়াখিনিক অসমৰ, আৰু লগতে আমাৰ 100 কোটি যোনটো পেকেজ উন্নয়নমূলক পেকেজ আছিল সেইটো যাতে আমাক মোকলাই দিয়ে, তাৰে লগতে আমি এইটো দাবী কৰিছোঁ। আৰু আজি এই দাবী কৰাৰ লগতে যদি এইটো পেকেজ ঘোষণা নকৰে তেনেহ'লে আমি আগত দিনত তীব্ৰভাৱে আমি আন্দোলন কৰিম আৰু লগতে আমি এই আন্দোলন বিজেপি চৰকাৰে অসমৰ এনেদৰে চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠিল তামোলপুৰৰ গৰীয়া মৰীয়া ছাত্ৰ সংগঠনৰ বিষয়ববীয়াসকলে আৰু শেহতীয়াভাৱে চৰকাৰখনে একমাত্ৰ প্ৰতিশ্ৰুতি দিয়াৰ বাবে কোনো ধৰণৰ কাম কাজ নকৰা বুলি আক্ষেপ কৰিলে। বিদায় লৈছোঁ এই খবৰটো দি, আপোনালোকে চাই থাকক পি আই নিউজ প্ৰতিটো মুহূৰ্তৰ খবৰ জনাৰ বাবে।